বাদে হয় কালি বাদে যিখিনি পায়স দিছিল সেইখিনি একো নহয় তাৰপৰা আজি যিখিনি কালিৰ পৰা থাকি গ'ল সেই থাকি যোৱাৰ মানে অকণমান অকণমান যিকেইজনে খালে ৰাতিপুৱা চাহ খাবৰ কাৰণে তাৰমানে চবেই অকণ অকণ খালে সেইকেইজনে লেট্ৰিন প্ৰায় 7 বজাত খাইছে আৰু 8:30 বজাত কিমানজন হৈছে এতিয়া এটা 6 হৈ আছে 6 7 খাইছে কিন্তু এজনৰ হৈছে বুলি তেওঁলোকে ঘৰলৈ খবৰ দিয়া পাই আছোঁ হোৱা নাই কোন ঠাই কোন জেগা ক'লে মলাগাঁও মাদুৰী মলাগাঁও কয় আমাৰ দেখোন এই শৰত বৰুৱা খন পিছদিনাখনো আগদিনাখন সেইখিনি খোৱা হোৱা নাই কিন্তু লিগিৰি খাওপুখুৰী হস্পিটেললৈ আহিলোঁ ইয়াৰ কাৰণ হ'ল যে ওচৰৰে নাজিৰাৰ মলাগাঁৱৰ পৰা আজি ৰাতিপুৱা 7 পায়স আৰু চাহ খাইছিলে পায়স খোৱাৰ পিছৰ প্ৰায় 6 লোক আক্ৰান্ত হৈ হস্পিটেলত ভৰ্তি হৈছে আৰু এজন এতিয়ালৈকে খাইছে যদিও আক্ৰান্ত হোৱা নাই আৰু যিসকল আমাৰ ইয়াত আজি ভৰ্তি হৈছেহি সেই তেওঁলোকৰ সকলোৰে অৱস্থা সুস্থিৰ হৈ আছে পালছ ব্লাড প্ৰেছাৰ এইখিনি ঠিকেই আছে আৰু এতিয়া মই গোটেই ট্ৰিটমেণ্টৰ চাৰ্টখিনি চালোঁ আৰু তাত দেখিলোঁ যে ট্ৰিটমেণ্ট ঠিকমতেদি চলি আছে এতিয়া আমাৰ এইখিনিৰ লগতে আমাৰ ইনভেষ্টিগেটিং টীম দুটা আহিব এটা ফুড ইনস্পেক্টৰ আহিব আৰু তাৰ লগতে আমাৰ আই ডি এছ পিৰ যিবিলাকে এইবিলাকৰ বিষয়ে অনুসন্ধান কৰিবৰ কাৰণে এটা টীম আহি আছে আৰু কিছুক্ষণৰ পিছতে তেওঁলোক আহি পাবহি তেওঁলোকেও আহি ইয়াত চাবহি আৰু লগতে ঘৰত গৈও চৰজমিন তদন্ত কৰিব বুলি মই ভাবিছোঁ বৰ্তমান চিন্তা কৰিবলগীয়া একো নাই পেচেণ্টকেইজনৰ অৱস্থা ষ্টেবল এতিয়া কালি বাদে যিখিনি পায়স দিছিল সেইখিনি একো নহয় তাৰপৰা আজি যিখিনি কালিৰ পৰা থাকি গ'ল সেই থাকি যোৱাৰ মানে অকণমান অকণমান যিকেইজনে খালে ৰাতিপুৱা চাহ খাবৰ কাৰণে তাৰমানে চবেই অকণ অকণ খালে সেইকেইজনে লেট্ৰিন প্ৰায় 7 বজাত খাইছে আৰু 8:30 বজাত কিমানজন হৈছে এতিয়া এতিয়া 6 হৈ আছে 7 খাইছে কিন্তু এজনৰ হৈছে বুলি তেওঁলোকে ঘৰলৈ খবৰ দিয়া পাই আছোঁ হোৱা নাই কোন ঠাই কোন জেগা ক'লে মলাগাঁও মাদুৰী মলাগাঁও কয় আমাৰ দেখোন এই শৰত বৰুৱা খন পিছদিনাখনো আগদিনাখন সেইখিনি খোৱা হোৱা নাই কিন্তু এই লিগিৰি খাওপুখুৰী হস্পিটেললৈ আহিলোঁ ইয়াৰ কাৰণ হ'ল যে ওচৰৰে নাজিৰাৰ মলাগাঁৱৰ পৰা আজি ৰাতিপুৱা 7 পায়স আৰু চাহ খাইছিলে পায়স খোৱাৰ পিছৰ প্ৰায় 6 লোক আক্ৰান্ত হৈ হস্পিটেলত ভৰ্তি হৈছে আৰু এজন এতিয়ালৈকে খাইছে যদিও আক্ৰান্ত হোৱা নাই আৰু যিসকল আমাৰ ইয়াত আজি ভৰ্তি হৈছেহি সেই তেওঁলোকৰ সকলোৰে অৱস্থা সুস্থিৰ হৈ আছে পালছ ব্লাড প্ৰেছাৰ এইখিনি ঠিকেই আছে আৰু এতিয়া মই গোটেই ট্ৰিটমেণ্টৰ চাৰ্টখিনি চালোঁ আৰু তাত দেখিলোঁ যে ট্ৰিটমেণ্ট ঠিকমতেদি চলি আছে এতিয়া আমাৰ এইখিনিৰ লগতে আমাৰ ইনভেষ্টিগেটিং টীম দুটা আহিব এটা ফুড ইনস্পেক্টৰ আহিব আৰু তাৰ লগতে আমাৰ আই ডি এছ পিৰ যিবিলাকে এইবিলাকৰ বিষয়ে অনুসন্ধান কৰিবৰ কাৰণে এটা টীম আহি আছে আৰু কিছুক্ষণৰ পিছতে তেওঁলোক আহি পাবহি তেওঁলোকেও আহি ইয়াত চাবহি আৰু লগতে ঘৰত গৈও চৰজমিন তদন্ত কৰিব বুলি মই ভাবিছোঁ বৰ্তমান চিন্তা কৰিবলগীয়া একো নাই পেচেণ্টকেইজনৰ অৱস্থা ষ্টেবল এতিয়ালৈ